মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেদিছ গানলৈ স্বাগত জনাইছোঁ আজিৰ ভিডিঅ'টোত মই লৈ আহিছোঁ অনুসৰণী বাৰ দশমিক দুইৰ প্ৰশ্নসমূহ একেবাৰে সহজ পাঠ বুলি ক'লে বেয়া নহ'ব এই পাঠটোত দিয়া আছে প্ৰথম প্ৰশ্নটো তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা ছাত্ৰ ছাত্ৰীসকল প্ৰামাণিক ৰূপ কি আৰু ইয়াক কেনেধৰণে লিখা হয় এই পাঠটোত মই সেইটোকে তোমালোকক দেখুৱাম চোৱা প্ৰথম প্ৰশ্নটো দিয়া আছিলে থ্ৰী ফাইভ ছেভেন জিৰ' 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 এইটো কিমান সংখ্যাটো আমি পঢ়াত অলপ অসুবিধা হয় একক দহক শতক হাজাৰ অযুত লাখ নিযুত কোটি অৰ্থাৎ তিনি কোটি সাতাৱন্ন লাখ এইটো এটা সংখ্যা ইয়াক যদি প্ৰামাণিক ৰূপত লিখা হয় কেনেকৈ লিখিম চোৱা তোমালোকে এই অংকটো কৰোঁতে একেবাৰে সহজতে তোমালোকে ল'বা চোৱা ইয়াত থকা অশূন্য অংকটো চোৱা প্ৰথম থ্ৰী থ্ৰী পিছত তোমালোকে কি কৰিবা পইণ্ট দি দিবা আৰু অশূন্য অক শূন্য নোহোৱা অংক যিমানলৈকে আছে সেইটো লিখি দিবা চোৱা থ্ৰী ফাইভ ছেভেন জিৰ' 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 পাঁচটা শূন্য আছে ত' পাঁচটা শূন্য মই কিন্তু লিখা নাই ইয়াত তোমালোকে কি কৰিবা পুৰণ চিন্ধি যিহেতু আমি দশমিক সংখ্যা লিখি আছোঁ দশমিক সংখ্যা মানে দহটা অংকযুক্ত সংখ্যা লিখি আছোঁ গতিকে তিনি পিছতে দশমিক দি তোমালোকে কি লিখিবা বাকী সংখ্যাটো লিখিবা তাৰমানে তিনি দশমিক পাঁচ সাতলৈকে লিখিবা পিছত শূন্য আছে এইকেইটা লিখিবলৈ নালাগে এতিয়া চোৱা দশমিকটো মই ক'ত দিছোঁ চাবা সেইটো কাউণ্ট কৰিবা এক দুই তিনি চাৰি পাঁচ ছয় সাত সাত ঘৰ আগত দিছোঁ গতিকে তোমালোকে টেন টু দি পাৱাৰ কি লিখিবা ছেভেন লিখিবা নেক্সট এইটো হৈ গ'ল তোমালোকৰ এক নম্বৰ প্ৰশ্নৰ উত্তৰ দুই নম্বৰ প্ৰশ্নৰ উত্তৰ কাৰণে তোমালোকে আকৌ সেই আগৰ ধৰণে তোমালোকে লিখি ল'বা দুই নম্বৰটো দুই নম্বৰ দুই নম্বৰটি আছে ছেভেন পইণ্ট লিখিবা তোমালোকে জিৰ' ফাইভ লিখি তোমালোকে ইয়াত এৰি নিদিবা কিমানলৈকে লিখিবা জিৰ' ফাইভ জিৰ' থ্ৰিলৈকে লিখিবা জিৰ' ফাইভ জিৰ' থ্ৰীলৈকে লিখিবা লিখি আকৌ আগৰ নিচিনাকৈ টেন টু দি পাৱাৰ পাৱাৰটো কিমান দিবা চোৱা দশমিক স্থান ক'ত আছে ছেভেনৰ পিছফালে গতিকে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠটা অংক আছে গতিকে পাৱাৰ কিমান দিবা এইট চোৱা দশমিকৰ স্থান যেতিয়া আমি বাওঁফাললৈ ল'ম তেতিয়া পাৱাৰটো আমাৰ ধনাত্মক হ'ব আৰু যদি দশমিকৰ স্থান আমি সোঁফাললৈ লওঁ তেতিয়াহ'লে আমাৰ যিটো দহৰ ঘাট দহৰ ঘাটটো ঋণাত্মক হ'ব তিনি নম্বৰ প্ৰশ্নটো চোৱা তোমালোকে ঠিক সেইদৰে ইয়াত চোৱা থ্ৰী ছেভেন এইট জিৰ' জিৰ' থ্ৰী ফাইভ আছে তোমালোকে এনেকৈ লিখিবা থ্ৰীৰ পিছফালে পইণ্টটো দি দিবা তাৰপিছত বাকীবোৰ লিখিবা ক'লৈকে ছেভেন এইট জিৰ' জিৰ' থ্ৰী ফাইভলৈকে লিখিবা থ্ৰী পইণ্ট ছেভেন এইট জিৰ' জিৰ' থ্ৰী ফাইভ লিখাৰ পিছত টেন টুটি পোৱাৰ কিমান লিখিবা এইটো কাউণ্ট কৰোঁতে চাবা দশমিকটো কিন্তু তিনিৰ আগত আছে তোমালোক দেখা পাইছা দশমিকটো তিনিৰ আগত আছে গতিকে ফাইভ আৰু থ্ৰী এইটো কিন্তু গণনা কৰিব নালাগে গণনা নকৰিবা গণনা ইয়াৰ পৰা আৰম্ভ হ'ব এক দুই তিনি চাৰি চাৰিঘৰ আগত দশমিক গৈছে চাৰিঘৰ বাওঁফালে গৈছে গতিকে পাৱাৰটো কি হ'ল টেন টু ডি পাৱাৰ ফ'ৰ হ'ল নেক্সট চাৰি নম্বৰটো চোৱা তোমালোকে চাৰি নম্বৰটোত দশমিক স্থান আছে আঠৰ আগফালে গতিকে ইয়াত তোমালোকে কাউণ্ট কৰোঁ সেনেকেই কৰিব লাগিব ফাইভৰ পিছফালে দশমীটো লৈ যাবা থ্ৰী ছিক্স টু এইট লিখি ল'লা লিখাৰ পিছত চোৱা ইয়াত টেনৰ পাৱাৰ ছিক্স অলৰেডি আছে আগৰ পৰাই ছয় আছেই কিন্তু যিহেতু দশমিকটো আঠৰ আগৰ পৰা মই তিনিৰ আগলৈ লৈ গ'লোঁ অৰ্থাৎ এঘৰ দুঘৰ তিনি ঘৰ তিনিটা স্থান বাওঁফালে লৈ গৈছোঁ গতিকে ইয়াত টেন টু দি পাৱাৰ ছিক্সৰ জেগাত কি হৈ যাব নাইন হৈ যাব তিনি ঘৰ আগুৱাইছিলে গতিকে তিনি ঘৰ আগুৱাৰ কাৰণে কি হৈছে তিনিঘৰ বাওঁফালে যোৱাৰ কাৰণে ইয়াত তিনি ঘাট বাঢ়ি গৈছে ঠিক এইটো পাঁচ নম্বৰটো যদি করে দিয়ে তোমালোকৰ ডাউট ক্লিয়াৰ হৈ যাব ইয়াত ফৰ জিৰ জিৰ থ্ৰী পইণ্ট টু আছে ফৰ থাউজেণ্ড থ্ৰী পইণ্ট টু আছে ইয়াক মই ফৰ পইণ্ট জিৰ জিৰ থ্রি টু লিখি দিম লিখি টেন টু দিপার আগতে কিমান আছিল চোৱা ফাইভ আছিলে এতিয়া পাৱাৰটো কিমান হব চাই লোৱা আগতে টুৰ আগফালে টু কাউণ্ট নকৰিবা এক দুই তিনি তাৰমানে তিনি শূন্য শূন্য এই তিনিটা অংক কাউণ্ট কৰিলোঁ তিনিটা বাঢ়িছে গোটেই পাঁচে তিনি কিমান হৈ যাব আঠ হৈ যাব এই ধৰণে অংককেইটা কৰিব লাগিব নেক্সট কুৱেশ্যনটোত যোৱা পৰৱৰ্তী প্ৰশ্নটো দুই নম্বৰ তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা আকৌ একেই প্ৰশ্ন কিন্তু এইবাৰ দশমিকবোৰ কি আছে চোৱা কেনেকৈ আছে এইবাৰ দশমিক চোৱা এক নম্বৰ প্ৰশ্ন দশমিক শূন্য দশমিক শূন্য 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 তিনি আঠ দুই আছে গতিকে এইটোক যেতিয়া লিখিবলৈ যাম তেতিয়া এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব মই কৈছোঁ যে অশূন্য অংকৰ পিছফালে দশমিকটো গুচি যাব থ্ৰীৰ পিছফালে কি হৈ গ'ল দশমিকটো আহি গ'ল আৰু এইটো তোমালোকে লিখি দিলা লিখাৰ পিছত টেন ৰেইজ টু দি পাৱাৰ টেনৰ ওপৰৰ পাৱাৰটো ঘাটটো কি হ'ব চোৱা দশমিকটো বাওঁফালৰ পৰা সোঁফাললৈ মুভ কৰিছে অৰ্থাৎ আগবাঢ়িছে যদি আগবাঢ়ি কিমান ঘৰ আগবাঢ়িছে চাবা ইয়াত চোৱা কাউণ্ট কৰি আছোঁ মই এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তাৰমানে তিনিৰ তিনি পাৰ কৰিছে গতিকে ইয়াত হ'ব মাইনাছ এইট ছাত্ৰ ছাত্ৰীসকল ধৰিব পাৰিছা নিশ্চয় দশমিকটো বাওঁফালৰ পৰা সোঁফাললৈ গৈ আছে বাওঁফালৰ পৰা সোঁফাললৈ যোৱাৰ কাৰণে পাৱাৰটো কি হৈছে ঋণাত্মক হৈছে ঠিক এনেকৈ দুই নম্বৰ প্ৰশ্নটো চালে তোমালোকে ক্লিয়াৰ হৈ যাব দশমিক ইয়াৰ পৰা গৈ নৰ পিছফালে পাবগৈ গতিকে নাইন পইণ্ট জিৰ' ফাইভ ছেভেন লিখিম ইণ্টু টেন টু দি পাৱাৰ কিমান হ'ব চোৱা দশমিক এঘৰ দুঘৰ তিনি ঘৰ চাৰিঘৰ পাঁচ ঘৰ ছঘৰ সাতঘৰ আঠ ঘৰ গতিকে আঠ ঘৰ সোঁফালে গৈছে মানে পাৱাৰ টু মাইনাছ টেন ৰেইজ টু দি পাৱাৰ মাইনাছ এইট হ'ব ঠিক এনেকৈ তিনি নম্বৰ প্ৰশ্নটো চোৱা তিনি নম্বৰটো দশমিক ইয়াত আছিলে দশমিক গৈ ছেভেনৰ পিছফালে যাব ছেভেনৰ পিছফালে যদি যায় ছেভেন পইণ্ট ফাইভ ছিক্স হ'ব আৰু টেন টু দিপাৱাৰ কিমান হ'ব চোৱা এক দুই তিনি চাৰি পাঁচ ছয় ছঘৰ আগত গতিকে মাইনাছ ছিক্স টেন টু ডিপাৱ মাইনাছ ছিক্স হ'ব ইয়াৰ উত্তৰ ঠিক এইদৰে যদি তোমালোকে বাকীকেইটা অংক চোৱা আৰামত কৰিব পাৰিবা তিনি নম্বৰ প্ৰশ্ন দিছে তলৰ সংখ্যাবোৰ সাধাৰণ ৰূপত প্ৰকাশ কৰা তলৰ সংখ্যাবোৰ সাধাৰণ ৰূপত প্ৰকাশ কৰা বুলি কোৱাৰ লগে লগে তোমালোকে চোৱা পাৱাৰটো যদি পজিটিভ থাকে তেতিয়া কি হ'ব ছেভেন পইণ্ট জিৰ' টু ইনটু টেন টু দি পাৱাৰ ফাইভ আছে চোৱা এই সংখ্যাটো এই সংখ্যাটো যেতিয়া আমি সাধাৰণ ৰূপত দেখিব যাম তেতিয়া চোৱা দশমিক স্থান কেইটা আছে দুটা আছে আৰু ইয়াত ঘাট আছে কিমান পাঁচ ধনাত্মক গতিকে এইটো কি হ'ব ছেভেন জিৰ' টু ইয়াত চোৱা ঘাট কিমান আছিল পাঁচ গতিকে ইয়াত যিহেতু দুইঘৰ আমি খাই দিলোঁ খাই দিয়াৰ লগে লগে কি হ'ব তিনিটা শূন্য ইয়াত আহি যাব দেখা পাইছা তাৰপিছত চোৱা আৰু এটা অংক লওঁ ইয়াত আছে থ্ৰী পইণ্ট নাইন ছেভেন টু থ্ৰী পইণ্ট নাইন ছেভেন টু ইন টু টেন টু দি পাৱাৰ টেন টু দি পাৱাৰ আছে ছেভেন টেন টু দি পাৱাৰ চেভেন আছে ঠিক সেইদৰে চোৱা ইয়াতো আমি দশমিক স্থান কেইটা আছে আমি কাউণ্ট কৰি ল'ম ইয়াত দশমিক স্থান আছে এটা দুটা তিনিটা দশমিকৰ সোঁফালৰ অংককেইটা তোমালোকে হিচাপ কৰিবা দশমিকৰ সোঁফালৰ অংককেইটা হিচাপ হিচাপ কৰোঁতে তোমালোকে তিনিটা অংক দেখিছা এতিয়া তিনিটা অংক আছে যেতিয়া তেতিয়াহ'লে ইয়াত শূন্যকেইটা আহিব যিহেতু ধনাত্মক ঘাট গতিকে শূন্যকেইটা পিছফাললৈ আহিব চাৰিটা শূন্য আহিব কাৰণ তিনি ঘৰ আছিলে ইয়াত চাৰিটা শূন্য আহিব এইদৰে কৰিলোঁ এতিয়া মই ঋণাত্মক ঘাট থকা এটা চাওঁ ধৰা এইটো চাৰি নম্বৰটো লৈছোঁ চাৰি নম্বৰটোত দি আছে থ্ৰী ইন টু টেন টু দি পাৱাৰ মাইনাছ এইট থ্ৰী ইন টু টেন টু ডি পাৱাৰ মাইনাছ এইট এইটো সংখ্যা যদি কৰিবলৈ যাওঁ তেতিয়া কি হ'ব চোৱা এইবাৰ ঘাটটো কি আছে ঋণাত্মক দশমিক নাই দেখিছা দশমিকটো কেইঘৰ আগুৱাব আঠ ঘৰ বাওঁ ফাললৈ যাব স্ত্ৰী এটা অংক হৈ গ'ল দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা আঠ ঘৰ আগত যাব লাগে গতিকে তিনিটো আছিলে আগৰ পৰা কাউণ্ট কৰিব নালাগে ইয়াক এতিয়া কাউণ্ট কৰিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠাৰত গ'ল গতিকে সংখ্যাটো হৈ গ'ল শূন্য দশমিক শূন্য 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 সাত তিনি সাতটা শূন্যৰ পিছফালে তিনি আহি গ'ল আৰু এটা প্ৰশ্ন লওঁ দুই দশমিক এক পুৰণ দুই দশমিক এক পুৰণ টেন টুণ্টি পোৱাৰ মাইনাছ ছিক্স আছে এইটো যদি তোমালোকে কৰিবলৈ যাওঁ কি হ'ব চোৱা ইয়াতো পাৱাৰটো নিগেটিভ ঋণাত্মক গতিকে দশমিকটো সোঁফালে নাযায় বাওঁফাললৈ যাব গতিকে যদি বাওঁফাললৈ যায় তেতিয়া কি হ'ব চোৱা এইটো এটা ঘৰ এইটো আগৰ পৰাই আছে ইয়াক ইয়াক কিন্তু আমি গণনা কৰিব নালাগে আমি কেইঘৰ যাব ছয়ঘৰ এইটো এঘৰ দুঘৰ তিনি ঘৰ চাৰি ঘৰ পাঁচ ঘৰ ছঘৰ ছঘৰ আগত দশমিক আৰু এইটো গোটা সংখ্যাটো শূন্য একো নাই গোটা অংশত একো নাই গতিকে শূন্য দশমিক শূন্য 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 দুই এক আমাৰ উত্তৰ হৈ গ'ল তে ক্লিয়াৰ হৈছে নিশ্চয় ছয় নম্বৰ প্ৰশ্নটো চাওঁ ছয় নম্বৰ প্ৰশ্নটো দি আছে থ্ৰী পইণ্ট নাইন জিৰ' নাইন থ্ৰী পইণ্ট জিৰ' নাইন ইন্টু টেন টুণ্টি পাৱাৰ মাইনাছ ফাইভ থ্ৰী পইণ্ট জিৰ' নাইন ইন্টু টেন টুণ্টি পাৱাৰ মাইনাছ ফাইভ আছে এই অংকটো যদি কৰিব যাওঁ তেতিয়া কি হ'ব চোৱা ঋণাত্মক ঘাট আছে মাইনাছ ফাইভ গতিকে পাঁচ ঘৰ বাওঁফালে যাব এই যে নাইন আৰু জিৰ' এইটো কাউণ্ট নকৰিবা গণনা কৰিব নালাগে কিয় পৰা কাউণ্ট কৰিবা থ্ৰী এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটাৰ আগত দশমিক গতিকে চোৱা শূন্য দশমিক শূন্য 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 তিনি শূন্য ন এইটো হ'ব তোমালোকৰ উত্তৰ মই ভাবোঁ তোমালোকৰ ডাউট ক্লিয়াৰ হৈছে এতিয়া আহি গ'ল চাৰি নম্বৰ প্ৰশ্ন তলৰ উক্তিবোৰত থকা সংখ্যাসমূহ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা এতিয়া চোৱা পোহৰৰ গতিবেগ প্ৰতি ছেকেণ্ডত ইমান কিলোমিটাৰ বুলি কৈছে ইয়াক যদি তুমি প্ৰামাণিক ৰূপত লিখা তেতিয়া কি হ'ব থ্ৰী পইণ্ট জিৰ' জিৰ' লিখাৰ কোনো মূল্য নাই গতিকে থ্ৰী ইন টু টেন টু দি পাৱাৰ কিমান হৈ যাব চোৱা এক দুই তিনি চাৰি পাঁচ তিনিটো মই লিখাই আছে গতিকে দশমিকটো আমি তিনিৰ পিছফালে দিছোঁ বুলি আমি ধৰিব লাগিব দশমিক পিছফালে তিনিৰ পিছফালে দশমিক দিয়াটো ইয়াত আমি দেখুৱাব পৰা নাই কিয় কাৰণে তিনিৰ দশমিকৰ সোঁফালে যদি শূন্য থাকে আমি দশমিকটো নিলিখিলেও হয় গতিকে এক দুই তিনি চাৰি পাঁচ টেন টু দি পাৱাৰ ফাইভ এইটো কিলোমিটাৰ আমি লিখিব লাগিব কিলোমিটাৰ এইটো গ'ল আমাৰ উত্তৰ তোমালোকে চোৱা দশমিকটো তিনিৰ পিছফালে দিব লাগে গতিকে কেইটা অংক আছে এক দুই তিনি চাৰি পাঁচ গতিকে পাঁচটা অংক আছে যিহেতু পাঁচটা শূন্য আছে যিহেতু সেইকাৰণে পাৱাৰটো কি হৈছে ধনাত্মক পাঁচ হৈছে নেক্সট কুৱেশ্যনটোলৈ যোৱা নেক্সট কুৱেশ্যনটো চোৱা সূৰ্য আৰু শনিৰ মাজৰ দূৰত্ব আছে এইটো এইটো যেতিয়া আমি লিখিব যাম তেতিয়া কি লিখিম চোৱা দশমিকটো চোৱা এটা অংকৰ পিছফালে দশমিক আহি যায় কি লিখিম ফ'ৰ থ্ৰী থ্ৰী ফাইভ ইমানলৈকে লিখিম তাৰপিছত টেন টু ডিপাৰ কিমান হ'ব দশমীটো চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ বাৰ ঘৰ আহিছে গতিকে টেন টু ডি পাৰ টুৱেলভ হৈ যাব প্লাছত আৰু এইটো মিটাৰ এনেকৈ তোমালোকে উত্তৰটো কৰিব লাগিব এতিয়া এইটোৰ কিমান হ'ব চোৱা এইটোৰ উত্তৰটো হ'ব ছিক্স ছিক্স পইণ্ট জিৰ' টু থ্ৰী ইন টু টেন টু দীপাৰ কিমান হ'ব এতিয়া তোমালোকে কাউণ্ট কৰিব লাগিব এইফালে চোৱা তিনি ছয় ন বাৰ পোন্ধৰ ওঠৰ ওঠৰ তিনি একৈছ বাইছ তেইছ গতিকে তেইছ ঘৰ আহিছিল টেন টু দীপৰ কিমান হৈ গ'ল টুৱেণ্টি থ্ৰী ইমান হৈ গ'ল এতিয়া এইটো কোনো এটা পদাৰ্থৰ ব্যাস এইটো চোৱা দশমিকটো চোৱা দশমিকটো এতিয়া বাওঁফালে আছে আমি সোঁফাললৈ গৈ আছোঁ চোৱা দশমিকটো ইয়াত বাওঁফালে আছে আমি সোঁফাললৈ গৈছোঁ ওৱান পইণ্ট ফাইভ লিখিলো টেন টু ডিপাৰ কি হৈ যাব চোৱা আগতে দশমিকটো এইফালৰ পৰা এইফাললৈ গৈ আছিলে দশমিকটো এনেকৈ গ'লে ধনাত্মক ঘাট হয় দশমীটো এইফাললৈ গ'লে ঋণাত্মক হ'ব গতিকে টেন টুটি পাৱাৰ কিমান হ'ব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ মাইনাছ এইট হ'ব ঠিক সেনেকৈ এইটোত যদি চোৱা ফাইভৰ পিছফালে দশমিক দিব লাগে গতিকে দশমিকটো ইয়াত দিয়াৰ দৰকাৰ নাই কাৰণ ফাইভৰ পিছত অশূন্য নন জিৰো ডিজিট নাই গতিকে ফাইভ ইন টু টেন টু ডিপাৰ কিমান হ'ব এক দুই তিনি চাৰি পাঁচ ছয় সাত টেন টুটিপাৰ মাইনাছ ছেভেন হ'ব দশমিক চোৱা এইফালৰ পৰা এইফাললৈ গৈছে মানে বাওঁফালৰ পৰা সোঁফাললৈ গৈছে সেইকাৰণে পাৱাৰটো ঋণাত্মক আৰু এইটো মিটাৰ লিখিব লাগিব এইটো চেণ্টিমিটাৰ লিখিব লাগিব আগৰটোত একো লিখা নাই কিয় কাৰণে এইটো সংখ্যা হয় সেইকাৰণে ইয়াত একো লিখা নাই মিডি মিহি তাৰৰ ব্যসাৰ ধ হ'ব থ্ৰী পইণ্ট টু হ'ব ইণ্টু টেন টুটিপাৰ কিমান হ'ব চোৱা এক দুই তিনি চাৰি পাঁচ ছয় টেন টুটিপাৰ মাইনাছ ছিক্স হ'ব ইমান মিটাৰ ঠিক তেনেকৈ এইটো দিয়া আছে এইটো কি হ'ব ওৱান ইন টু টেন টু দি পাৱাৰ এক দুই তিনি চাৰি পাঁচ ছয় মাইনাছ ছিক্স তলত আছে হৰণ বুজাইছে গতিকে এইটো হৈ গ'ল এনেকৈ আৰু মিটাৰ নেক্সট পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰি ঊৰ্ধক্ৰমত সজোৱা এতিয়া প্ৰামাণিক ৰূপত প্ৰকাশ কৰাৰ পাছত ঊৰ্ধক্ৰমত সজাব লাগে এইটো প্ৰামাণিক ৰূপত কেনেকৈ প্ৰকাশ কৰিবা তোমালোকে জানা নিশ্চয় তথাপিও মই এবাৰ দেখুৱাই দিওঁ তোমালোকে এবাৰ চাই লোৱা প্ৰথমতে সংখ্যাটো তোমালোকে ধ্যান দি চাবা নাইন টুৱেণ্টি ফাইভ ইণ্টু টেন টু ডি পাৱাৰ ফ'ৰ আছে ইয়াত সংখ্যাটো ভালদৰে চাই ল'বা এতিয়া এইটো যদি তোমালোকে লিখা তেতিয়া কি হ'ব নাইন টুৱেণ্টি ফাইভ ইন জিৰ' কেইটা আহিব চাৰিটা আহিব চোৱা ধনাত্মক ঘাট গতিকে পাৱাৰ ধনাত্মক হোৱাৰ কাৰণে শূন্য কেইটা আহি গ'ল চাৰিটা বাঢ়ি গ'ল এইফালে নাইন পইণ্ট চৰি নাইণ্টি ফ'ৰ পইণ্ট টু আছে ইন্টু টেন টু ডি পাৱাৰ ফাইভ আছে এইটোত কি হ'ব চোৱা ইয়াত অলৰেডি এটা দশমিক স্থান আছে গতিকে নাইন ফ'ৰ টু ইয়াত দশমিক স্থান এটা থকাৰ কাৰণে পাঁচটা শূন্য আহিব লাগিছিল কিন্তু ইয়াত আহিব কেইটা চাৰিটা শূন্য আহিব ঠিক সেনেকৈ ইয়াত চোৱা এইট ছেভেণ্টি ফাইভ ইয়াত দশমিক নাই টেন টুৱেণ্টি পাৱাৰ ফাইভ আছে গতিকে ইয়াত কি হ'ব এইট ছেভেণ্টি ফাইভ পাঁচটা শূন্য আহিব ঠিক সেনেকৈ এইটো আছে এইট ছেভেন এইট্টি চেভেন পইণ্ট ফাইভ ইন্টু টেন টুৱেণ্টি পাৱাৰ ফ'ৰ ইয়াত চোৱা পাৱাৰটো ফ'ৰ আছে কিন্তু ইয়াত দশমিক স্থান এটা থকাৰ কাৰণে এইট ছেভেন ফাইভৰ পিছফালে তিনিটা শূন্যহে আহিব এতিয়া এইকেইটাক তোমালোকে ঊৰ্ধ ক্ৰমত সজাব লাগে তাৰমানে সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে সৰু কোনটো আটাইতকৈ সৰু হ'ল এইট ছেভেন ফাইভ জিৰ' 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 তাৰপিছত ইয়াতকৈ ডাঙৰ কোনটো ইয়াতকৈ ডাঙৰ চোৱা ইয়াত কেইটা শূন্য আছে পাঁচটা ইয়াত কেইটা আছে চাৰিটা গতিকে চাৰিটা য'ত থাকিব সেইটো হ'ব সৰু ইয়াতকৈ ডাঙৰ হ'ব আৰু ফ'ৰ টু চাৰিটা ইয়াত এইটো হ'ব ফাইভ জিৰ' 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 এইটো হ'ব ডাঙৰ তাৰপিছত আছে নাইন ফ'ৰ্টি টু জিৰ' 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 আৰু শেষত হ'ব এইট চেভেন ফাইভ জিৰ' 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 এনেকৈ ঊৰ্ধক্ৰমত সজাব লাগে তাৰপিছৰ প্ৰশ্নটো চোৱা এইটো যোগ কৰিব দিছে এইটো বিয়োগ কৰিব দিছে যোগ কৰা আৰু বিয়োগ কৰা এটা অংক যদি মই দেখুৱাই দিওঁ বাকী দুটা তোমালোকে নিশ্চয় পাৰি যাবা এই যোগ কৰাটো কেনেকৈ কৰিবা ইয়াত যোগ কৰাটো কেনেকৈ কৰিবা তোমালোকে ভালদৰে চাই লোৱা এবাৰ মই প্ৰশ্নটো লিখি লওঁ এই যোগ কৰা অংকটো চোৱা থ্ৰী পইণ্ট জিৰ' ফ'ৰ ইন্টু টেন টু ডিপাৰ ইলেভেন আছে আৰু এইটো আছে ফাইভ পইণ্ট জিৰ' টু ইনটো টেন টু ডিপাৰ টেন এতিয়া তোমালোকে এটা কাম কৰা থ্ৰী পইণ্ট জিৰ' ফ'ৰ ইণ্টু টেন লিখা আৰু ইয়াত লিখা টেন টু দি পাৱাৰ টেন দহ পূৰণ দহ দহৰ ঘাট দহ এনেকৈ লিখিলেও এইটো কি বুজাব টেন টু ডি পাৱাৰ ইলেভেন বুজাব আৰু এইটো কি আছে ফাইভ পইণ্ট জিৰ' টু ইন টু টেন টু ডি পাৱাৰ টেন এতিয়া টেন টু ডি পাৱাৰ টেনটো কমন আছে দেখি চাওঁ তোমালোকে যদি মই এই সংখ্যাটোৰ লগত এইটো সংখ্যা পূৰণ কৰি দিওঁ তেতিয়া কি হৈ যাব দশমিকটো কি হৈ যাব এঘৰ পিছুৱাই যাব পূৰণ কৰিলে দশমিক স্থানটো কমি যাব আৰু ইয়াত ইয়াত কি থাকিব একো নাথাকে আৰু এইফালে এইটো কি আছে ফাইভ পইণ্ট জিৰ' টু আৰু মই দহ দহৰ ঘাট দহ এইটো মই পাৱাৰ হেডটো কমল লৈ ল' চোৱা সাধাৰণ উৎপাদক হিচাপে কমল লৈ ললোঁ লৈ লোৱাৰ লগে লগে ইয়াত কি পাই যাম চোৱা ইয়াত পাই যাম মই দুই চাৰি আৰু পাঁচ তিনি চোৱা মই কিমান পাই যাম থাৰ্টি পইণ্ট ফ'ৰ প্লাছ ফাইভ পইণ্ট জিৰ' টু এই দুটা যোগ কৰিলে পাই যাম থাৰ্টি ফাইভ পইণ্ট ফ'ৰ টু পাই যাম ইনটো টেন টুৱেণ্টি পাৰ কিমান আছে টেন আছে দেখিছা এইটো যদি মই কি কৰোঁ প্ৰামাণিক ৰূপত লিখোঁ তেতিয়া দশমিক স্থানটো ইয়াৰ পৰা ইয়ালৈ লিখিব লাগিব ক'ত লিখিব লাগিব থ্ৰীৰ আগ পিছফালে পাঁচৰ আগফালে গতিকে এইটো হৈ যাব এনেকুৱা আৰু টেন টুৱেণ্টি পোৱাৰ কিমান হৈ যাব ইলেভেন হৈ যাব এইটো হ'ব তোমালোকৰ উত্তৰ চোৱা এইটো কৰোঁতে যোগ কৰোঁতে তোমালোকে দেখা পাইছা হৈছে থাৰ্টি পইণ্ট ফ'ৰ আছে আৰু এইটো যোগ কৰোঁতে দশমিকৰ তলত দশমিক দিবা পাঁচ ইয়াত বহিব আৰু শূন্য দুই ইয়াত বহিব যিহেতু ফ'ৰৰ পিছফালে একো নাই শূন্য এটা দি লোৱা যোগ কৰিলা যোগ কৰিলে তুমি কি পাবা থাৰ্টি ফাইভ পইণ্ট ফ'ৰ টু পাই যাবা এইধৰণে তোমালোকৰ দশমিকত যোগ কৰা হয় এই অংকটো যেনেকৈ কৰিছোঁ ঠিক সেইদৰে আৰু এটা অংক যদি মই কৰি দেখুৱাম তেতিয়া তোমালোকৰ ডাউট ক্লিয়াৰ হৈ যাব এতিয়া যোগটো কৰিলো এইটো কৰি চাওঁ দুই নম্বৰ এই অংকটো দুই ধৰণে কৰিব পাৰিম চোৱা এইটো ছিক্স পইণ্ট জিৰ' থ্ৰী আছে এইটো ছিক্স পইণ্ট জিৰ' থ্ৰী আছে ছিক্স পইণ্ট জিৰ' থ্ৰী ছিক্স পইণ্ট জিৰ' থ্ৰী মই কি কৰি দিব পাৰোঁ এইটো ছিক্স পইণ্ট জিৰ' থ্ৰী কমন লৈ ল'ব পাৰোঁ কিন্তু মই নলওঁ টেন টুটি পাৱাৰ চেভেন লিখি ল'লোঁ প্লাছ ইয়াত ছিক্স পইণ্ট ছিক্স পইণ্ট জিৰ' থ্ৰী আছে ইন্ টেন টুটি পাৱাৰ চেভেন মই এটা উলিয়াই ল'ম ইয়াত টেন টুণ্টি পাৱাৰ এইট আছিল গতিকে টেন ইন টু টেন টুটি পাৱাৰ চেভেন উলিয়াইছোঁ আগতে কৰাৰ দৰে একেধৰণে এইটো কৰাৰ লগে লগে ছিক্স পইণ্ট জিৰ' থ্ৰী প্লাছ এইফালে কি হৈ যাব চোৱা এইটো হৈ যাব ছিক্সটি পইণ্ট থ্ৰী দহ পূৰণ কৰাৰ লগে লগে এইটো হৈ গ'ল আৰু টেন টু টি পাৰ ছেভেনটোক মই কমন হিচাপে মানে সাধাৰণ উৎপাদক হিচাপে বাহিৰলৈ লৈ গ'লো লৈ যোৱাৰ লগে লগে ইয়াত কি পাই যাম চোৱা ছয় ছয় দশমিক শূন্য তিনি আৰু ছিক্সটি অৰ্থাৎ ষাঠি দশমিক তিনি যোগ কৰিলে কিমান হ'ব চোৱা ইয়াত যোগ কৰি চোৱা ছিক্স পইণ্ট জিৰ' থ্ৰী আৰু ছিক্সটি পইণ্ট থ্ৰী যোগ কৰিলে কি হ'ব চোৱা ইয়াত পাই যাম থ্ৰী থ্ৰী আৰু এইটো ছিক্স ছিক্স মানে ছিক্সটি ছিক্স পইণ্ট এইট হৈ যাব আগৰ দৰেই কৰিছোঁ মই চোৱা অংকটো এনেধৰণে যোগ অংকেইটা কৰিব পাৰিবা জনাবাউট ক্লিয়াৰ সেইকাৰণে বিয়োগৰ অংকটো তোমালোকক নিজেই কৰিবৰ কাৰণে থৈ দিছোঁ মই তোমালোকে বিয়োগ কৰা এই অংককেইটা তোমালোকে নিজেই কৰিবা মই যিধৰণে যোগ কৰিলোঁ ঠিক সেইধৰণেই তোমালোকে বিয়োগ দুটাও চেষ্টা কৰি চাব পাৰা যদি কিবা কাৰণত নোৱাৰা তেনেহ'লে কমেণ্টত জনাবা মই আকৌ তোমালোকক কৰি দেখুৱাম আৰু বুজাবলৈ চেষ্টা কৰিম ধন্যবাদ আৰু যিসকলে নতুনকৈ চাই আছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ বিভিন্ন ধৰণৰ ভিডিঅ' তোমালোকে পাই থাকিবা আৰু শিকি থাকিব পাৰিবা থেংক ইউ